আপোনাৰতো নিজে জমিনৰ নিজে কিবাটো খেতিটো ডিউটি কৰিব গৈছিল, সেই ডিউটি কৰা জেগাতে দুজন আছিল, দুজনত হাতী আহিছে হাতী আহিছে বোলে ডেৰটা মানত ভূমিত ঠোঁচ মাৰিছিল, ঠোঁচ মৰাৰ লগে লগে খেদা আহিছে, খেদা অহাৰ পিছত যে একজনত যদে মদে ফেদত চুংকিছে, চুংকি আৰু যদে মদে ফেলাইছে, ফেলাৰ পিছতে এইজনে কি হৈছে কি হৈছে বোলে আহিছে আৰু অকৌ এই মাথাতে চুংকিছে, চুংকিয়া নিজে পিছত ফলাই গৈছে, তাৰপিছত ৰাইজক বোলে গৈছে ডেৰটা মানত উঠাত দুটা মানত পৰা ইফালে আহিছে হস্পিটেলত, তাৰপাছত এই ছাৰগিলা আমাৰ এইফালে কুচুংদি ছাৰ নাম্বাৰটো কুচুংদি ছাৰ তাতে ছিকিউৰিটি ফৰ্চ এনেকুৱা ডিউটি কৰিব দিলে ভাল আছিল, এইখিনি আমাৰ সংসাৰ কথাটা বোলো বুঝি হৈছে। কি নাম আছিল যোনৰ মৃত্যু হৈছে? এইটো ফচন নাতাৰী, আৰু যোনৰ আহত হৈছে এইজনটো চৈধ্য নাতাৰী, গাঁৱটো কি আছে? গাঁৱটো 3 নম্বৰ চামুদিছা, এইজনতো চৈধ্য নাজাৰীটা আমাৰ তাত এই ফচন নাজাৰীটা 2 নম্বৰ খুচুং দিছা। সমৰ বড়ো ছাৰক মই অনুৰোধ কৰিছোঁ আৰু এম ছাৰ ৰঞ্জিত বসুমতাৰী অনুৰোধ কৰিছোঁ, তাতে এই পৰিয়ালটো একদম দুখীয়া ঘৰ আৰু আমাৰ কোনো পেঠা ছোৱাল ল'ৰা মানুহ নাই, ছোৱালী মানুহ এতিয়া কিতাপ পঢ়ি আছে, এইগিলাক যাতে হেল দিয়ে অলপ সোনকালে, মোৰ অৱস্থাই নাই এতিয়া। প্ৰমোদ বড়ো ছাৰ আৰু ৰঞ্জিত বসুমতাৰী ছাৰ এইটো অলপ সোনকালে অনুৰোধ কৰিয়া হেল্প কৰে, আৰু আমাৰ এই নাম্বাৰটো খুচুং দুই ছাৰ বহুত হাতীৰ উপদ্ৰৱ গোটাই হৈয়ে থাকে, আগতো ঘৰত কিবা কিবি ভঙা আছিল, আগতো মানুহ মৰা নাছিল এতিয়া মাৰিছে, এতিয়া ছিকিউৰিটি অলপ সোনকালে তো এইটোও প্ৰতীক কৰিয়া দিলে, কিবা ছ'লাৰ ফেঞ্চিং কিবা কিবি কিবা ব্যৱস্থা কৰিয়া দিলে আমাক ভাল ৰাইজবিলাক। পুৱাটো ৰাইজে কিবা কিবা ধান কিবা কৰা টাইমত কিবা ডিউটি কৰিছে আৰু সেই দুজনত, এই ফচন নাৰ্জাৰী আৰু চৈত নাৰ্জাৰী, এই দুইটা কিবা হাতীটো আহিছে, আহি ফালে ঠৰ্চ লাইট মাৰিছে আৰু সি একদমবাৰে একবাৰে পট কৰি আহিয়া এইজনটো পূৰা কিবা কৰি আছে আৰু এইজনটো ফাল্টাই দিয়া অলপ বাচিছে আৰু সি একজনটা, সেইকাৰণে মই ঘৰ ফাৰ্ম অলপ আৰু এইজনটো পলাই আহিছে মোৰ ঘৰত আহি আহি পেলাই মই এইটো চব কিবা বান্ধি দিছে, বিন্দি বান্ধি দিছে আৰু কি, আৰু এইজনটো লৈ ল'বাৰ কাৰণে মই আহি যাইছে কিছে আৰু আনিছে ইয়াৰ পৰা মই ৰাইজৰ লগত আনিছে আৰু কি।